हेलो नमस्कार बंधुसकल आन एटा भिडिओले आपोनालोकक स्वागतम जनाइछो आरो आजि जेहेतु बहुत बरखुन बतर आरो देउबार गटिके आजि आमे एजागात जाबोले उलाइछो आरो जागातु धुनिया हय किन्तु आजि बतर रातिपुआ ভাল কৰি আছিল তথাপিও কিন্তু এতিয়া বহুত বেয়া বতৰ কৰি দিলে আপোনালোকে চাব পাইছে গুটে বৰখন বহুত ডাঙৰ বৰখন দিছে আৰু বৰখন নেয়ানে পৰা বৰখন তো ৰাতিপুৱাৰ পৰা ৰখি আছো ৰাতিপুৱাৰ পৰা ৰখি এতিয়া প্ৰায় 12 বাজি পাৰ হৈ গৈছে আজি গটিকে দেউবাৰ গটিকে ভাবিলো দেউবাৰ বুলি অলপ আমি কোনো টাউন ফালে ওলাই যোৱা নাই আমি গাঁৱতে অলপ ওলাই যাম বুলি ভাবিছোঁ মানে গাঁৱৰ ওচৰতে আমাৰ দাঁতিদি কাষতে অলপ এটা ধুনীয়া জেগা আছে তাতে যাম আৰু তাত গৈ কিনে দুপৰীয়া আহাৰটো বনাই মেলি খাম বুলি ভাবিছিলোঁ অফিচ ফালে আছে বন্ধু আৰু দুজন ভাইটি আছে আৰু সিহঁতে কিবা বজাৰ বস্তু ল'বলৈ গৈ আছে আৰু আমি প্ৰায় বজাৰবিলাক শেষে হ'ল কৰি কিনে আৰু অলপ মাংস ল'ব আছিলে সেই মাংস ল'ব গৈছে আৰু তাতে আমি আজি বনাই কিনে খামগৈ গোটেইকেইটাই গতিকে ক'ভিডৰ কাৰণে যি ভয়াৱহতা আহি আছে গতিকে সকলোৱে ছ'চিয়েল ডিষ্টেন্সিং মানি চলক আৰু মাস্ক পৰিধান কৰক আৰু চেনিটাইজাৰ বাৰে বাৰে ব্যৱহাৰ কৰক আৰু ঘৰৰ পৰা ওলাই গ'লে আৰু ঘৰত যেতিয়া আকৌ ঘূৰি আহিব তেতিয়া হাতকেইখন বাৰে বাৰে ধোক আৰু সামাজিক দূৰত্বটো বজাই ৰাখক আৰু আপোনালোকে ভাবিব চাগে ইহঁতি চাৰিজন আমি যিহেতু চাৰিজন যাম এখন গাড়ীত গতিকে আমি চবে মাস্ক পৰিধান কৰি আছোঁ আৰু হাতে হাতে চেনিটাইজাৰ লৈ আছোঁ দেখিবলৈ পাইছে ৰ'ব মই দেখাই আছোঁ জেপত চেনিটাইজাৰ লৈ আছোঁ আৰু আমি সামাজিক দূৰত্ব বজাই ৰাখিছোঁ আৰু আমি গতিকে গোটেই চাৰিজনে আমি ভেকচিন লৈছোঁ আৰু কৰোণাৰ যোনটো ভয়াৱহতা হয় তাৰ প্ৰতি লক্ষ্য ৰাখি আমি এই ভিডিঅ'টো বনাব লৈছোঁ আৰু চবে সুস্থ থাকক ভালকৈ থাকক সবল থাকক তেতিয়াহে এই কৰোণাৰ লগত যুঁজিবলৈ পাৰিম আৰু বন্ধুসকল যোনে যোনে ভেকচিন লোৱা নাই আপোনালোকে cowin.comত লগ ইন কৰি তাতে বুক কৰক আৰু নিজৰ ভেকচিনটো লৈ লওক আৰু ভেকচিন লওক আৰু ছেফ থাকক আৰু 45 বছৰৰ ওপৰবিলাককো ঘৰৰ যোনবিলাক মানুহ আছে সিহঁতকো দিয়াওক সহায় সহযোগিতা কৰক যোনে নাজানে বুকিং কৰাত সহায় সহযোগিতা কৰক আৰু ভেকচিন লৈ থাকক আৰু চবে সুস্থ থাকক প্ৰথম অভিযান আমি চবে খৰি বিচাৰিব লাগিব আমি বৰষুণ বুঢ়া মানুহ ছাতি লৈ আহিছোঁ বৰষুণ দিব গতিকে আমি ছাতি ছাতি লৈ চবে কি বুলি কয় প্ৰিপেয়াৰ হৈ আহিছোঁ
খৰি আছে তাৰপিছত যিহেতু পানী তিনিটা বটল লৈছে পানী বটল বটল নমাই ল सब धुनिया धुनिया जगह देखा दी कन्याकुमारी जब नागे आम दुनियाजन बस कारण इते कन्याकुमारीतक बेसि धुनिया जगह आए सबसे अपना टीपाम पहाड़ टंगी घर आम तक खाना बना आसे भाई हाथी जी जुई ज्वल आसे मैं खाना तो मैं बनम अलग अपने देखा दी भाव सब छाती लैस बरखुण जीत बरखुण दी आसपाल धुनिया जगह आज आगत जब पारि कि गए जा बरखुण दी आज बहुत पिछल रास्ता तो बहुत डेन्जार है रास्ता तो बहुत डेन्जार है दाते आपला भात टोपला भात सोमा आई मेटे आनी से इते आक टोपला भात इत भर सोम टोपला भात अलग पीछे देखा भल्के और मैं आनी से घर पर इते आते अलग पिछी थ मसला आस मसला मैंने घर मसला सब हेलो हेलो ये सब और इतना मिक्स मसला लैसे इते इतना हालधि इतना आदा नहर पेस्ट आ ইয়াতে আছে চিলি ফ্লেক্স ইয়াতে আছে টমেটো টমেটো পিউৰি আৰু ইয়াতে আনিছোঁ নিমখ আৰু হৈ গ'ল আৰু এইবিলাকে আছে আৰু বেছি নাই অনা বস্তু আৰু এতিয়া টোপোলা ভাত আৰু মাছ আৰু যোনটো চিকেন লৈ আছে সেইটো বনাই কিনে খাম এই ধুনীয়া জেগাটোত আহাটো গ্ৰহণ কৰাৰ পিছত আমি আৰু প্ৰাকৃতিক সৌন্দৰ্য দেখাইছোঁ চাওক এতিয়া আমি কি কি বটল লৈ আছে তিনিটা পানী বটল ফুল এইফালে খৰি খৰি কৰি আছে আমাৰ পল্লৱ ভাই এফালে আইমিয়াত ভাই কি কৰি আছে আমি আছে লগত থালি লৈ আহিছোঁ চাৰিটা এইটো চলাই বাকচ তাৰপিছত আছে ইয়াতে বেছি বস্তু অনা নাই ইয়াতে অলপ মাছ আছে ইয়াতে অলপ চিকেন আছে আৰু দুটা নেমু টেঙা দুটা নেমু টেঙা আৰু এটা কেৰাহি আৰু ইয়াত কি আনিছোঁ ইয়াত চাওক চাৰিটা গ্লাছ আছে ইয়াত আছে এইটো নগা ধনিয়া দেখিবলৈ পাইছে নগা ধনিয়া এইটো আৰু ইয়াতে আছে যিহেতু বন্ধৰ দিন যি পাওঁ তাকে লৈ আহিছোঁ আৰু মাছ অলপ লৈ আহিছোঁ এতিয়া কেৰাহি গৰম হৈ গ'ল অলপ আজি অলপ ট্ৰাইবেল ষ্টাইল বনাম তেল ইউজ কৰা নাই যিহেতু সদায় ঘৰত তেল খায়ে থাকে ল'ৰাবিলাকে গতিকে এতিয়া বিনা তেলত বনাম
টোটালি অর্গানিক এনে আছে অলপ দিন প্রথমে দিম নিমখ চাওক স্পেশাল পেস্টটো চাওক ইয়াতে হয়তো অলপ চিকেন মশলা হয় এইটো ক'বলৈ এইটো অলপ চিকেন মশলা হয় গতিকে এতিয়া চাওক এইটো চিকেন মশলা অলপ চিকেনটো বনাব কাৰণে থৈ দিছোঁ উপাচত কওক বেছিকৈ পানী দিব নালাগে আৰু অলপ পানী দি দিয়া আৰু অলপ যিহেতু মাছ সিজিবলৈ কাৰণে বেছি টাইম নালাগে চ' ইয়াতে আৰু বস্তু দিম ইয়াতে আমি ঘৰৰ পৰা লৈ আহিছোঁ হালধি হালধি অলপ দিব লাগিব দেই এইটো হালধি অলপ দি দিম হালধি বেছি নেকি অলপ দিলে হৈ যাব নিমখ দিয়া হৈ গ'ল হালধি দিয়া হৈ গ'ল এতিয়া আছে ইয়াতে এইটো চাওক জিঞ্জাৰ গাৰ্লিক পেষ্ট আদা নহৰু যোনটো পিচি কিনে আনিছোঁ ঘৰতে বেছিকৈ ইমানটো দি দিম আদা নহৰু পেষ্ট আৰু চিকেনত দিব লাগিব অলপ থৈ দিম চিকেনত দিব লাগিব আৰু আমাৰ ওচৰত আছে হেৰি যোনটো কয় নাগা ধনিয়া আমাৰ সেইটো কি কয় এইটো নাজানো আমি নাগা ধনিয়া বুলি কওঁ এইটো লৈ আহিছোঁ ঘৰতে আছে তো ঘৰৰ পৰাই লৈ আহিলোঁ অলপ এইটো অলপ উতলিবৰ কাৰণে দিম ইয়াতে অলপ আমি হেৰি দি দিম জুইটো আগবঢ়াই দিয়া অলপ জুইটো আগবঢ়াই দিম মুচি ল'বি গোন্ধটো খুবেই ধুনীয়া আহিছে গোন্ধটো কেনেকুৱা আহিছে খুবেই ধুনীয়া আহিছে আৰু এতিয়া দা বেলেগ আনা নাই দা এখন লৈ আহিছে ইয়াতে নেমু টেঙা দেখিছে আৰু নেমু টেঙা এইটো মাজতে কাটি দিওঁ ন এইটো কাজি নেমু নেমুটো কাজি নেমু আছে এতিয়া আনিলোঁ অলপ পিছত দিম এইটো এতিয়া কাটি কিনে ইয়াত থৈ দিছোঁ মাছটো বনি আছে তাৰপিছত ইয়াতে স্লিপ ফ্লেক্স আছে কিন্তু যোনে কেমেৰা পাৰ্চনজনে যোনে কেমেৰা কৈছে তেওঁ বেছি জলকীয়া খাব নোৱাৰে গতিকে স্লিপ ফ্লেক্সটো বেছিকৈ নিদিওঁ ইয়াত আৰু যোনটো পেষ্ট বনাই আছোঁ তাতে অলপ কেঁচা জলকীয়া দিয়া আছে গ্ৰীণ চিলি দিয়া আছে তাতে নিদিওঁ এতিয়া চ' চিকেনটো যোনটো বনাওঁ তাতে অলপ দিম মাছটো অলমষ্ট ৰেডি হৈ গ'ল আমি এতিয়া ইয়াতে মান ধনিয়া দি দিম আৰু 2 মিনিট থৈ কিনে নমাই দিম এতিয়া মনত পৰিছে অলপ আগত কৈ আছিলোঁ যে এইটো নাগা ধনিয়া বুলি কয় একচুৱেলি এইটো মান ধনিয়া বুলি কয় দেই বন্ধুসকল চাওক ফিছটো হৈ গ'ল ফিছটো নমাই দিম এতিয়া চিকেনটো বনাম চিকেনটো বনাই দিম চিকেনটো আমি চিকেনটো তেল নিদিয়াকে বনাম চাওক চিকেনটো বিনা তেলত বনাম অইলি আছে ন অইল এইটো গলি যাব এইটো হেৰি দিম হালধি পাউডাৰ টাৰ্মেৰিক পাউডাৰ অলপ দিম টাৰ্মেৰিক পাউডাৰ পিছত লৰাই দিম তাৰপিছত দিম জিঞ্জাৰ গাৰ্লিক পেষ্ট এইটো চাওক জিঞ্জাৰ গাৰ্লিক পেষ্ট লগত চব জিঞ্জাৰ গাৰ্লিক পেষ্ট এই দেই
Oh my god, solve. Mamma mia. Mamma mia, my chicken ready? So. বন্ধুসকল, আমাৰ খানাটো ৰেডি হৈ গ'ল অলমষ্ট, আৰু এতিয়া আমি খানাটো গ্ৰহণ কৰিম। ইয়াত চাওক, টোপোলা ভাত আইমেতে লৈছে ঘৰৰ পৰা, টোপোলা ভাত বনাই কিনে, আৰু টোপোলা ভাত এতিয়া আমি চাৰ্ভ কৰিম, চাৰিজনে চবে খাম। বন্ধুসকল, আমাৰ খানা ৰেডি, এতিয়া আমি খাবলৈ আৰম্ভ কৰিম। চাওক, টোপোলা ভাত আৰু চিকেন আৰু ফিছ ফুল্লি অৰ্গেনিক। ভালকৈ দেখাই দিয়া, জেগাটো দেখাই দিয়া, আৰু খানাটো ষ্টাৰ্ট কৰিম। আৰু এতিয়া প্ৰথম টেষ্ট কৰিম দেই খানাটো, এতিয়া কেনেকুৱা হৈছে। হাউ ৱাজ দ্য ফুড মেন? ৱাও, জেনুইনলি বহুত ভাল হৈছে, আৰু ইমান ধুনীয়া এটা জেগাত আৰু ইমান ধুনীয়া খানা খাইছে, বহুতেই ভাল লাগিছে। আৰু দেওবাৰ যিহেতু চব ভাল লাগিছে, খাই সঁচাই ভাল লাগিছে। এই ডিছটো মোৰ দেই, পাত থকাটো চবকে ফিলি হেৰি ল'বি। খানাটো খাই চবে সম্পূৰ্ণ কৰি এতিয়া পিছফালে দেখিবলৈ পাইছে আইমেতে বাচন ধুই আছে, আৰু যিহেতু ইয়াতে ইমান ধুনীয়া জেগা এটাত খালেও নহ'ব, খাই গৈ খাই লৈ কিনে ভালকৈ চাফাবিলাক কৰি যাব লাগিব। চাফ চিকুণতা মেইন, চাফা কৰি যাব লাগিব, ইয়াত লেতেৰা কৰি গ'লেতো নহ'ব। তো খাই লৈ গৈ কিনে এতিয়া খোৱাৰ পিছত সিহঁতি ধুই আছে আৰু জেগাবিলাক চাফা কৰি আছে, আৰু চাফা কৰাৰ পিছত আমি ঘৰমুৱা অভিমুখে যাম। আৰু অলপ দেখাই দিছোঁ আপোনালোকক জেগাটো, কেতিয়াবা আপোনালোকে যদি মন কৰে ইয়াতে ফুৰিব আহিব পাৰিব। দুলীয়াজানৰ একেবাৰে ওচৰতে আছে জেগাটো, যোনটো আপোনালোকৰ ঢেকীয়াজুৰি পাহাৰ বুলি কয়। চাওক পিছফালে, খুব এটা ধুনীয়া পৰিৱেশ, আপোনালোকে ধুনীয়াকৈ গাড়ী লৈ কিনে আহিব পাৰে, ৰাস্তাও ভাল। চাওক, খানাটো খোৱা শেষ কৰি আমি এতিয়া ঘৰমুৱা অভিমুখে, লাষ্ট খানা খাই পেকিং বেকিং হৈ গ'ল, চব পেক আপ। এতিয়া চাওক আইমেতে কিবা কেনেকুৱা অনুভৱ? আমি অ' বঢ়িয়া লাগিলে, বঢ়িয়া লাগিলে। আৰু মানে এতিয়া শাক চব্জিবিলাক পূৰা বহুত টেষ্টি হ'ল, বিনা তেলত, মানে তেল নোহোৱাকৈ খাই বহুত ভাল লাগিলে। বহুত দিনৰ মূৰত এনেকৈ খোৱা হয়, ঘৰততো আমি সদায় তেল খোৱা হয়তো, এনেকৈ মাজে সময়ে খাব লাগে। আৰু আজি বতৰটো খুবেই এটা ভাল, প্ৰথমে ভাবিছিলোঁ বৰষুণৰ কাৰণে অলপ গণ্ডগোলেই লাগি যাব, আমি বনাব নোৱাৰিম বুলি ভাবিছিলোঁ, তথাপিও এতিয়া বৰষুণ এৰি দিলে ধুনীয়াকৈ আমি এটা টঙী ঘৰ পালোঁ, তাতে বনাই কিনে খালোঁ। আৰু এটা পিছফালে চাওক, খুবেই এটা ধুনীয়া পৰিৱেশ, আৰু এতিয়া খাই মেলি হৈ গ'ল খানাটো। আজি দেওবাৰ বুলি বিশেষ ওলাই আহিলোঁ, আৰু বেলেগ জেগাত যোৱা নাই এতিয়ালৈ, আৰু ঘৰ অভিমুখে, এতিয়া ঘৰ অভিমুখে যাম, আৰু পিছফালে এতিয়া বস্তু চস্তুবিলাক উঠাম। বন্ধুসকল, যদি ভিডিঅ'টো চাই ভাল পায় আপোনালোকে, তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনালোকৰ আগলৈ পৰৱৰ্তী সময়ত এনেকুৱা ভিডিঅ' বনাই কিনে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি যাম। ধন্যবাদ, জয় অসম।